হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল এডুকেটৰ প্লাছ। আশা কৰোঁ সকলোৰে প্ৰিপেৰেশ্যন ভালে চলি আছে। সেয়েহে আজি আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আমি আৰম্ভ কৰিবলৈ লৈছোঁ এখন ভিডিঅ', যিটো হ'ব আমাৰ EBSৰ ওপৰত। আহক আমি ভিডিঅ'খন আৰম্ভ কৰি লওঁ। যদি এতিয়ালৈকে আমাৰ চেনেলখন ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দিব। আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, পশুৰ মুখৰ পৰা নিৰ্গত কোনবিধ গেছে বিশ্বৰ উষ্ণতা বৃদ্ধিত প্ৰভাৱ পেলায়? ক নম্বৰ অক্সিজেন, খ নম্বৰ মিথেন, গ নম্বৰ কাৰ্বন মনক্সাইড, ঘ নম্বৰ ছালফাৰ ডাইঅক্সাইড। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, মিথেন। এবাৰৰ প্ৰশ্নটো হ'ল, ৰেড ডাটা বুক কিহৰ তালিকা? ক নম্বৰ বন্যপ্ৰাণীৰ, খ নম্বৰ উদ্ভিদৰ, গ নম্বৰ বিপদাপন্ন প্ৰজাতিৰ, ক নম্বৰ লুপ্ত প্ৰজাতিৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, বিপদাপন্ন প্ৰজাতিৰ। ভাৰতৰ প্ৰথমখন সংৰক্ষিত জৈৱমণ্ডলৰ নাম কি? ক নম্বৰ কাজিৰঙা, খ নম্বৰ হাতপুৰা, গ নম্বৰ মানাহ, ঘ নম্বৰ ওৰাং। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, হাতপুৰা। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে এটি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। এতিয়ালৈকে যদি আমাৰ চেনেলখন ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দিব। তাজমহলৰ চৌপাশৰ পৰিৱেশ সংশোধনৰ বাবে কোনবিধ উদ্ভিদ ৰোপণ কৰা হৈছে? ক নম্বৰ আম, খ নম্বৰ আহত, গ নম্বৰ নিম, ঘ নম্বৰ তুলসী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, তুলসী। দিহিং পাটকাই পক্ষী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? ক নম্বৰ বৰপেটা, খ নম্বৰ কামৰূপ, গ নম্বৰ ডিব্ৰুগড়, ঘ নম্বৰ তিনিচুকীয়া। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, তিনিচুকীয়া। অসমৰ সৰ্বমুঠ ভূমি এলেকা কিমান? বন্ধুসকল, আপোনালোকে এইটো যদিও জানে, তথাপিও এবাৰ মনত পেলাই দিছোঁ যে সহজ বুলি আপোনালোকে কেতিয়াও নপৰে, সেইকাৰণে মনত নপৰিব পাৰে, সেইকাৰণে মই চেষ্টা কৰিছোঁ। এইটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ কোনখন জিলাৰ বন এলেকা সবাতোকৈ বেছি? ক নম্বৰ কামৰূপ, খ নম্বৰ ওদালগুৰি, গ নম্বৰ কাৰ্বি আংলং, ঘ নম্বৰ শোণিতপুৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, কাৰ্বি আংলং। অসমত গড়ে বৰষুণৰ পৰিমাণ কিমান? ক নম্বৰ 100-200 চেণ্টিমিটাৰ, খ নম্বৰ 200-300 চেণ্টিমিটাৰ, গ নম্বৰ 400-500 চেণ্টিমিটাৰ, ঘ নম্বৰ 500-600 চেণ্টিমিটাৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, 200-300 চেণ্টিমিটাৰ। শিক্ষাৰ অধিকাৰ আইন গৃহীত হোৱা চনটো হ'ল? ক নম্বৰ 2009 চনত, খ নম্বৰ 2010 চনত, গ নম্বৰ 2011 চনত, গ নম্বৰ 2012 চনত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, 2009 চনত। বিশ্বৰ জৈৱ বৈচিত্ৰত ভাৰতৰ স্থান কিমান? ক নম্বৰ প্ৰথম, খ নম্বৰ তৃতীয়, গ নম্বৰ পঞ্চম, ঘ নম্বৰ ষষ্ঠ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, ষষ্ঠ। বন্ধুসকল, আমাৰ চেনেলটো একেবাৰে নতুন, সেয়েহে আপোনালোকৰ সহায় সহযোগিতাৰ প্ৰয়োজন আছে। বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি আমাক সহায় সহযোগিতা কৰিব বুলি আশা ৰাখিলোঁ। কোন চনত জ্যোতিৰ্বিজ্ঞানীসকলে ঘোষণা কৰিছিল যে প্লুটো সৌৰজগতৰ গ্ৰহ নহয়? ক নম্বৰ 2001 চনত, খ নম্বৰ 2004 চনত, গ নম্বৰ 2006 চনত, ঘ নম্বৰ 2010 চনত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, 2006 চনত। নিম্নোক্ত কোনবিধ গেছ এচিড বৰষুণৰ বাবে দায়ী? ক নম্বৰ কাৰ্বন মনক্সাইড, খ নম্বৰ কাৰ্বন ডাইঅক্সাইড, গ নম্বৰ ছালফাৰ ডাইঅক্সাইড, ঘ নম্বৰ অক্সিজেন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, ছালফাৰ ডাইঅক্সাইড। ভাৰতবৰ্ষৰ বন্যপ্ৰাণী সপ্তাহ কোন মাহৰ কোন সপ্তাহত পালিত হয়? ক নম্বৰ জানুৱাৰী মাহৰ প্ৰথম সপ্তাহ, খ নম্বৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহ, গ নম্বৰ মাৰ্চ মাহৰ প্ৰথম সপ্তাহ, ঘ নম্বৰ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ। বন্ধুসকল, এতিয়ালৈকে যদি আমাৰ চেনেলখন ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব।
তলর কণ্ঠ গেজ বায়ুমণ্ডলর স্বাভাবিক উপাদান নহয়। ক নম্বর অক্সিজেন, খ নম্বর কার্বন ডাই অক্সাইড, ক নম্বর হাইড্রোজেন, ঘ নম্বর সালফার ডাই অক্সাইড। ইয়ারে শুদ্ধ উত্তরটো হব অপশন নম্বর ঘ, সালফার ডাই অক্সাইড। পক্ষী বিশেষজ্ঞ এগারীক কি হিসাবে জনা যায়? ক নম্বর আর্নিথোলজিস্ট, খ নম্বর বার্ডোলজিস্ট, ঘ নম্বর এভিওলজিস্ট, গ নম্বর ইরকোলজিস্ট। ইয়ারে শুদ্ধ উত্তরটো হব অপশন নম্বর ক, আর্নিথোলজিস্ট। পক্ষীবিদ সেলিম আলীর আত্মজীবনীখনৰ নাম কি? ক নম্বর দি ফল অফ এ স্পেরো, খ নম্বর মাই এক্সপেরিমেন্ট উইথ বার্ডস, গ নম্বর বার্ড এন্ড মি, ঘ নম্বর আই এম এ বার্ড। ইয়ারে শুদ্ধ উত্তরটো হব অপশন নম্বর ক, দি ফল অফ এ স্পেরো। বিজুলীৰ ঢেৰেকনিৰ সময়ত অক্সিজেনৰ পৰা উৎপন্ন হোৱা গেছবিধ হ'ল? ক নম্বৰ কাৰ্বন ডাই অক্সাইড, খ নম্বৰ সালফাৰ ডাই অক্সাইড, ঘ নম্বৰ অজন, ঘ নম্বৰ নাইট্ৰাছ অক্সাইড। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, অজন। লণ্ডনত কোনচনত ধুঁৱলীৰ প্ৰভাৱত 4000 লোকৰ মৃত্যু হৈছিল? ক নম্বৰ 1952 চনত, খ নম্বৰ 1942 চনত, ঘ নম্বৰ 1932 চনত, ঘ নম্বৰ 1935 চনত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, 1952 চনত। গঙ্গা নদীক প্ৰদূষণমুক্ত কৰাৰ বাবে গংগা একশ্যন প্লেন কোন চনত গঠন কৰা হৈছিল? ক নম্বৰ 1987 চনত, খ নম্বৰ 1986 চনত, গ নম্বৰ 1985 চনত, ঘ নম্বৰ 1982 চনত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, 1985 চনত। আমাৰ আজি শেষৰটো প্ৰশ্ন হ'ল প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ বাবে বায়ুত থাকিব লগা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ। ক নম্বৰ 300 ppm, খ নম্বৰ 350 ppm, গ নম্বৰ 450 ppm, ঘ নম্বৰ 500 ppm। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, 350 ppm। বন্ধুসকল, ভিডিঅ'টো কেনে পালে অনুগ্ৰহ কৰি এটি কমেণ্ট কৰি আমাক জনাই দিব। ভিডিঅ'খন শেষলৈ চোৱাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।